আজি মই নতুন এটা ব্লগ বনাইছোঁ। আজি আমি দিগা আৰু অৰুণাচল প্ৰদেশ যাম, তাৰ ওপৰত ব্লগটো বনাম আৰু আপোনালোকে মোৰ ব্লগটো চাই যাব। আমি গাড়ীত উঠিলোঁ, এতিয়া আমি মোৰ ব্লগটো ষ্টাৰ্ট হৈছে ইয়াৰ পৰা। এতিয়া যাব ওলাইছোঁ আৰু আজিতো পূজা লাষ্টৰ দিনা, আমি ফুৰিবলৈ যাম, ফুৰিবলৈ যাব ওলাইছোঁ। পূজাটো কালি চালোৱে দুলীয়া জানত। এয়া মোৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ, আপোনাক আশা কৰিছোঁ মোৰ ব্লগটো আপোনালোকে চাই ভাল পায়। এতিয়া এইখন বৰদুবী পাইছোঁ, সেই বৰদুবী ৰাস্তাটো গৈ বৰদুবী ৰাস্তাই যাব লাগে আমাৰ দুলীয়াজনৰ পৰা। বহুতেই ভাল লাগিছে আৰু পূজাটো লাষ্টৰ দিনাখন আমি দূৰলৈ যাব ওলাইছোঁ, বহুতেই অৰুণাচল যাবলৈ ওলাইছে। মোৰ ব্লগটো আপোনালোকে দেখিব, বহুত ফেমিলি গৈছে, আজিকালি চবে দূৰতে ফুৰিবলৈ যায় পূজা বুলি। এতিয়া আমি নামচাই পালোহি। ইয়াত আহিলে আপোনালোকে ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, অৰুণাচল আহিলে পান কাৰ্ড লৈ নে নহ'লে পইচা ভৰিব লাগিব, নিদিয়ে আমাক নিদিয়ে মাৰিব। এতিয়া আমি অৰুণাচল গেটত পালোহি, কাৰণ আগৰবাৰত আমি অৰুণাচল ফুৰিব আহোঁতে এইখিনি অনা নাছিলোঁ, কাৰণে পইচা ভৰিব লগা হ'ল। এবাৰ লৈ আনিছিলোঁ কাৰণে পইচা ভৰিব লগা নাই, পইচা ভৰিবলৈ মানে হেৰি ভৰিব হেৰি হোৱা নাই আৰু। এতিয়া আমি ৰৈছোঁ আৰু মোৰ ল'ৰাটো। আমি দিগাৰো যাম, হাই কৈ দিয়া, গোল্ডেন পগোড়া পাম আৰু হাই কৈ দিবা, হাই দিবা, হাই। বহুতেই ধুনীয়া জেগা, বহুত ভাল লাগিছে গৈ। ৰাস্তাটোতো বহুত ধুনীয়া, বহুতেই ধুনীয়া ৰাস্তাটো, বহুত ধুনীয়া ৰাস্তা। আমি ৰিজৰ্ট আহি গ'লোঁ, এয়া আচ্ছা আমি ৰিজৰ্ট আহি গ'লোঁ। আমি ইয়াত আহিলোঁ পিকনিক খাবলৈ কাৰণে, আমি ইয়াত পিকনিক খাবলৈ আহিছোঁ, বহুত ভাল লাগিছে। আৰু গৰম দিনতে আহিব, ঠাণ্ডা দিনত নাহিব, ঠাণ্ডা দিনত বহুত ঠাণ্ডা। পূজাৰ টাইমত ইমান গৰম হোৱাৰ কাৰণে আমি সেইকাৰণে ঠাণ্ডা জেগালৈ গুচি আহিছোঁ। এই পানীখিনি কিন্তু বহুতেই ঠাণ্ডা, এই বেছি দিন নথবে, মাজে মাজে উঠাই দিবি। হাই কৈ দে, ইয়াত আহি ইমান গৰম আছিলে পূজা ছিজনত, এনেকুৱা গৰম পৰিছে কাৰণে আমি নামচাই কি দিগাৰো দিগাৰলৈ আহিছোঁ। পানীখিনি কিন্তু বহুত ঠাণ্ডা, এতিয়া গৰম দিনতে আহিলো, ঠাণ্ডা দিনত আহি আহিব নোৱাৰিব। পানীটো আচল ইয়াৰ প্ৰতিটো পানীতে বহুতেই ভাল লাগিছে আৰু। গৰমটো বহুত বেছি।
গোল্ডেন টেম্পল রাতে বেশি ধুনিয়া লাগে। Thank you.